বৰ্তমান স্ক্ৰীণত কণ্ঠশিল্পী তথা অভিনেত্ৰী দীপলিনা ডেকা। বন্ধু বান্ধৱীসকল, দীপলিনা ডেকাৰ ফালৰ পৰা আহিছে এটি খুবেই ভাল খবৰ। আজি দীপলিনা ডেকা খুবেই সুখী, পিছে কিয়? নিশ্চয় আপোনালোকক জানিবলৈ ইচ্ছা গৈছে। আহকচোন, দীপলিনা ডেকাৰ মুখেৰে আমি শুনি লওঁ বাৰু, দীপলিনা ডেকা কিয় ইমান সুখী হৈছে? অনুষ্ঠান এটা এইমাত্ৰ শেষ কৰিলোঁ আৰু মই মোৰ ফোনটো মানে ইমান ন'টিফিকেশ্যনছ আহিছে, কি হৈছে কি হৈছে, মই ভাবিলোঁ আকৌ কিবা এটা হ'ল নেকি, ভয় খাইছোঁ। তাৰপিছত দেখিলোঁ যে সকলোৱে মোক কংগ্ৰেচুলেট কৰি আছে। অৱশেষত ইনষ্টাগ্ৰাম একাউণ্টটো মোৰ 1 মিলিয়ন ফ'ল'ৱাৰ্ছ হ'ল, যথেষ্ট সুখী মই। কাৰণ কেতিয়াও ফ'ল'ৱাৰ্ছ বা সেইসমূহৰ কনচেপ্টত মই নাছিলোৱে যে বা ইনষ্টাগ্ৰামত এইটো সৰু কৰ সৰু কেতিয়াও বা ইনষ্টাগ্ৰামত যিধৰণে কণ্টেণ্টছবোৰ দি থাকিব লাগে মই ইমান নাজানো। আই এম নট স্মাৰ্ট ইনাফ যে মই ইমানখিনি কণ্টেণ্ট দি থাকিব পাৰোঁ, এনেই কিবাকিবি দি থাকোঁ আৰু। ছ' যেতিয়া মানে কি একো এফৰ্ট আচলতে মই দিয়া নাছিলোঁ, আৰু তেনেকৈ যেতিয়া মানুহে ইমানখিনি মৰম দিছে আৰু অভূতপূৰ্ব মৰম পাইছোঁ আপোনালোকৰ পৰা। মই চাগে লাষ্ট 2000 কেতিয়া মোৰ খুলিছিলোঁ বা ইনষ্টাগ্ৰাম, মই চাব লাগিব, 15 নে কিবা আৰু 15 নে 14 চাগে, মেবি মই চোৱা নাই, পাহৰিছোঁ, মই ইমান ষ্টুপিড মই সেইটোও নাজানো। ছ' 2015 মেবি মষ্ট প্ৰবেবলি। তেতিয়াৰে পৰা 2022 চনৰলৈকে যি যাত্ৰা, সেই যাত্ৰাটোৰ 100% অৰিহণা মোৰ দৰ্শকখিনি, মোৰ ফ'ল'ৱাৰ্ছখিনি।